নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ শাস্ত্ৰৰ অনুসৰি তুলসী গছক কেৱল এজোপা গছ বুলি ভবা নাই সাধাৰণ মতে যি জেগাত এই গছ থাকে সেই ঠাইত ভগৱান শ্ৰী বিষ্ণু আৰু মা লক্ষ্মীয়ে আহি নিজেই বাস কৰে বিষ্ণুপুৰাণৰ অনুসৰি তুলসী গছৰ পূজা পোনপ্ৰথমে ভগৱান বিষ্ণুদেৱে কৰিছিল আজি মই আপোনালোকক জনাম শাস্ত্ৰত কোৱা তুলসী গছৰ কিছুমান গুৰুত্বপূৰ্ণ নিয়মৰ কথা শাস্ত্ৰত তুলসী গছ পাঁচ প্ৰকাৰৰ বুলি কৈছে ইয়াৰ ভিতৰত কোন জোপা ঘৰত লগোৱাটো বেছি ভাল বুলি মনা যায় আৰু তুলসী পাত চিগাৰো কিছুমান কি কি জেগাত তুলসী গছ লগাব নালাগে এই সকলোবোৰ কথা শাস্ত্ৰত সম্পূৰ্ণভাৱে উল্লেখ আছে এই নিয়ম আমি নিশ্চয় ইয়াৰ লগত মা লক্ষ্মীৰ কৃপা আপোনালোকে যোগ কৰিব পাৰিব বা ইয়াৰ ফলত আপোনালোকে মা লক্ষ্মীৰ কৃপা লাভ কৰিব পাৰিব যদি এই কাম নকৰে তেনেহ'লে ঘৰত তুলসী গছ লগালে আপোনালোকে একো লাভ নাপাব শাস্ত্ৰত ইয়াক তুলসীক অপমান কৰাটোহে বুজাব আহক তেনেহ'লে জানি লওঁ কি জেগাত তুলসী গছ লগাব লাগে আৰু কেনেভাৱে আমি ৰাখিব লাগে ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব তেতিয়াহে আপোনালোকে সম্পূৰ্ণভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব আমাৰ হিন্দু ধৰ্মত তুলসী গছক বহু পবিত্ৰ মনা যায় যি মানুহৰ ঘৰত তুলসী গছ থাকে আৰু এই গছক যদি দৈনিক পূজা পাতল কৰে তেনেহ'লে ঘৰৰ পৰা কণ্ডল আৰু দৰিদ্ৰতা দূৰ হৈ পৰে ইয়াৰ কাৰণ হ'ল জেগাত তুলসী গছ থাকে সেই জেগাত সকলো দেৱ দেৱীয়ে আহি বাস কৰে তুলসী এজোপা এনেকুৱা গছ হয় য'ত বৈজ্ঞানিক আৰু ধাৰ্মিক গুণ দুয়োটা সমানে পোৱা যায় সদায় যদি তুলসী পাত খায় তেনেহ'লে বহু বেমাৰৰ পৰা পৰিত্ৰাণ লাভ কৰিব পৰা যায় আৰু যি মহিলাই সদায় ৰাতিপুৱা গা ধুই তুলসী গছৰ পূজা কৰে আৰু পানী অৰ্পণ কৰে তেনে মহিলা সদায় সদবা হৈ থাকে মহিলাই এই কাম কৰাৰ ফলত ঘৰত সদায় সুখ শান্তি হয় আৰু ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰে যি ঘৰৰ মহিলাই তুলসী গছৰ পূজা নকৰে তেনে ঘৰত সদায় কণ্ডল হয় আৰু পইচাৰ অভাৱ সদায় থাকে তেনে মানুহৰ ঘৰত ভগৱান বিষ্ণুদেৱে তুলসী গছক বহু ভাল পায় তেওঁক দিয়া ভোজনত তুলসী পাত নিদিলে কেতিয়াও সেই ভোজন গ্ৰহণ নকৰে বিষ্ণুপুৰাণৰ অনুসৰি বহু গুৰুত্বপূৰ্ণ নিয়মৰ কথা বিষ্ণুপুৰাণত উল্লেখ আছে যদি আপোনাৰ ঘৰত তুলসী গছ আছে তেনেহ'লে এই নিয়ম নিশ্চয় আপোনালোকে পালন কৰিব লাগে ইয়াৰ ফলত তুলসী গছ লগোৱাৰ শুভ ফল আপোনালোকে লাভ কৰিব পাৰিব বাস্তুশাস্ত্ৰৰ অনুসৰি তুলসী গছ কেতিয়াও দিনতেই আন্ধাৰ হৈ থকা জেগাত লগাব নালাগে শাস্ত্ৰৰ অনুসৰি আন্ধাৰত তুলসী গছ ৰাখিলে ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থহানি হ'বলৈ ধৰিব আৰু অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাবলৈ ধৰিব তুলসী গছ সদায় এনেকুৱা জেগাত লগাব লাগে য'ত সদায় ৰাতিপুৱাৰ বেলিৰ পোহৰ পৰে ইয়াৰ ফলত তুলসী গছজোপা ভৰপূৰ হৈ পৰিব কিন্তু দুপৰীয়া বেছিকৈ বেলিৰ টাব পৰা জেগাত তুলসী গছ লগোৱাটো উচিত বুলি মনা নাযায় ইয়াৰ ফলত তুলসীজোপাই কষ্ট পাব পাৰে সেইকাৰণে তুলসীজোপা এনেকুৱা জেগাত লগাব লাগে য'ত ৰাতিপুৱা সুন্দৰভাৱে বেলিৰ টাব পৰে বা বেলিৰ পোহৰ পৰে কিন্তু দুপৰীয়া সময়ত যাতে বেলিৰ তাপ সেই তুলসীজোপাৰ ওপৰত সম্পূৰ্ণভাৱে বা পোনপটীয়াকৈ যাতে নপৰে ইয়াৰ বাহিৰেও শাস্ত্ৰৰ অনুসৰি যদি তুলসীজোপাৰ ওপৰত সৰুকৈ মন্দিৰ বনাই ৰাখিব পাৰে তেনেহ'লেও ইয়াক বহু শুভ বুলি মনা যায় ইয়াৰ ফলত সেই জেগা আপোনালোকৰ পবিত্ৰ হৈ পৰিব কিন্তু তুলসীজোপাৰ ওপৰত কেতিয়াও গণেশদেৱৰ মূৰ্তি বা গণেশদেৱৰ ফটো বা মহাদেৱৰ ফটো বা মূৰ্তি নাৰাখিব শাস্ত্ৰৰ মতে ইয়াক বহু অশুভ বুলি মনা যায় বা এই কামটো কৰাটো মানা কৰা হৈছে শাস্ত্ৰত তুলসী গছ কেতিয়াও ঘৰৰ ছাদত লগাব নালাগে এই দিশটো উদ্ধ দিশ বুলি মনা যায় শাস্ত্ৰৰ মতে এই জেগাত তুলসী গছ লগালে আপোনালোকৰ ঘৰত ভাল প্ৰভাৱ নপৰিব তুলসী গছ সদায় এনেকুৱা জেগাত ৰাখিব লাগে যি জেগাৰ পৰা বতাহ আহি তুলসীজোপাৰ গাত লাগি আমাৰ ঘৰত প্ৰৱেশ কৰে ইয়াৰ ফলতহে এই গছৰ শুভ ফল আপোনালোকে লাভ কৰিব পাৰিব তুলসী গছে বেয়া শক্তিক ভাল শক্তিলৈ পৰিণত কৰে ইয়াৰ বাহিৰেও ঘৰৰ চাদত আপোনালোকে তুলসী গছ লগালে আপোনালোকৰ ঘৰত বাস্তুটো উৎপন্ন হবলৈ ধৰিব পাৰে যি মানুহৰ কুণ্ডলীত বুধ গ্ৰহ বেয়া হৈ থাকে তেনে মানুহে কেতিয়াও চাদত তুলসী গছ লগোৱাটো উচিত নহয় ইয়াৰ ফলত আপোনালোকৰ বিপদ আহিব পাৰে তুলসী গছ কেতিয়াও ঘৰৰ দক্ষিণ দিশত লগাব নালাগে বা ৰাখিব নালাগে বাস্তুশাস্ত্ৰৰ মতে এই দিশটো তুলসীৰ কাৰণে বহু অশুভ বুলি মনা চায় শাস্ত্ৰ অনুসৰি ঈশান দিশত তুলসী গছ লগোৱাটো বহু শুভ মনা চায় ঈশান কোণৰ অৰ্থ হ'ল উত্তৰ আৰু পূব দিশৰ মাজত তুলসী লগোৱাৰ দিশ পূব হ'লেও বহু শুভ বুলি মনা যায় ইয়াৰ ফলত আপোনালোকৰ ঘৰত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব উত্তৰ দিশটো অৰ্থৰ দিশ বুলি মনা যায় এই দিশত তুলসী গছ লগালে ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰে তুলসী গছ কেতিয়াও পানী পোতাত লগাব বা ৰাখিব নালাগে তুলসী গছ ৰোৱাৰ সময়ত চাব যাতে আপোনালোকে টিঙৰ পৰা পানী বা চাদৰ পৰা পানী পৰাৰ জেগাত কেতিয়াও নলগাব নলা নৰ্দমাৰ ওপৰতো কেতিয়াও তুলসী গছ লগাব নালাগে ইয়াৰ বাহিৰেও যি জেগাত আপুনি কাপোৰ মেলে সেই জেগাতো তুলসী গছ লগাব নালাগে বেয়া পানী আহি তুলসী গছত পৰিব পাৰে আৰু ইয়াক বহু অশুভ বুলি মনা যায় ইয়াৰ ফলত তুলসী মাক অপমান কৰাটো বুজায় আৰু ঘৰত পৰা মা লক্ষ্মী গুচি যাব তুলসী গছ লগাওঁতে সদায় বিজুতৰীয়া সংখ্যাত লগাব লাগে ইয়াৰ অৰ্থ হ'ল এজোপা তিনিজোপা পাঁচজোপা সাতজোপা আৰু নজোপাৰ সংখ্যাত তুলসী গছ লগাব লাগে কিন্তু ঘৰত যদি এজোপা তুলসী গছ হয় তেনেহ'লে বেছি শুভ বুলি মনা যায় এজোপা হ'লে আপুনি সদায় ভালদৰে চোৱা চিতা কৰিব পাৰিব আৰু দৈনিক পূজা পাতল কৰিব পাৰিব আৰু আপোনালোকে পানী অৰ্পণ কৰিব পাৰিব তুলসী গছৰ ওচৰত কেতিয়াও ঝাৰু জোতা চেণ্ডেল আৰু জাবৰৰ দম ৰাখিব নালাগে ইয়াৰ ফলত তুলসীজোপাৰ আশা আশে পাশে থকা বেয়া শক্তিয়ে আপোনাক বহু ক্ষতি কৰিব আৰু সেই ঠাইৰ পৰা মা লক্ষ্মী গুচি যাব আহক এতিয়া জানি লওঁ ঘৰত কেনেকুৱা তুলসী গছ লগোৱাটো শুভ মনা চায় শাস্ত্ৰ অনুসৰি তুলসী গছ পাঁচ প্ৰকাৰৰ হয় ইয়াৰ বিষয়ে আমি সম্পূৰ্ণভাৱে এই ভিডিঅ'টোৰ যোগেদি জানি লওঁ আহক ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তুলসী গছ পাঁচ প্ৰকাৰৰ হয় ৰাম তুলসী বন তুলসী বিষ্ণু তুলসী নেমু তুলসী আৰু চাম তুলসী আমাৰ ঘৰত সাধাৰণতে ৰাম তুলসী আৰু চাম তুলসী থাকে শাস্ত্ৰৰ অনুসৰি ৰাম তুলসী আৰু চাম তুলসীৰ বাদে বেলেগ তুলসী ঘৰত থকাটো শুভ মনা যায় ৰাম তুলসী অতি সহজতেই চিনিব পৰা যায় ইয়াৰ পাত অলপ হালধীয়া বৰণৰ হয় আৰু ইয়াৰ ফুট অলপ আঙুলিয়াৰ দৰে হয় এই ইয়াৰ ডালবোৰ অলপ বগা বৰণৰ হয় আয়ুৰ্বেদত কোৱা হয় যে সকলো তুলসীৰ তুলনাত ইয়াত ঔষধি গুণ সৰ্বাধিক পোৱা যায় এই তুলসী ইমান পবিত্ৰ হয় যে ইয়াৰ ফলত শৰীৰ আৰু মন ভাল হৈ পৰে মনা যায় যে একাদশীৰ দিনা যি তুলসীৰ বিয়া চালিগ্ৰামৰ লগত কৰা হয় এই তুলসীৰ নাম হ'ল ৰাম তুলসী ইয়াৰ সকলো তুলসীতকৈ বেছি পবিত্ৰ মনা যায় ৰাম তুলসীৰ গছ সদায় ঘৰৰ উত্তৰ পূব দিশত লগাব লাগে এই গছ এনেকুৱা জেগাত কেতিয়াও লগাব নালাগে য'ত কাৰোবাৰ ভৰি পৰে ইয়াৰ ফলত আপোনালোকৰ ঘৰত প্ৰচুৰ পৰিমাণে অমংগল হ'বলৈ ধৰিব আৰু বিপদ আহিবলৈ ধৰিব এতিয়া আমি জানি লওঁ আহক চাম তুলসীৰ কথা চাম তুলসীৰ পাত সামান্য জামুক বৰণৰ হয় ইয়াৰ পাত একৰ পৰা দুই চেণ্টিমিটাৰ লম্বা হয় আৰু পাত ডিমৰ দৰে আকাৰৰ হয় চাম তুলসীৰ প্ৰয়োগ বহু বেমাৰৰ পৰিত্ৰাণ হিচাপে ব্যৱহাৰ কৰা হয় ইয়াৰ পোনপটীয়া সম্পৰ্ক চাম বৰণীয়া ভগৱান শ্ৰীবিষ্ণুৰ লগত তুলনা কৰি চোৱা হয় সেইকাৰণে ঘৰত চাম তুলসী থকাটো বহু শুভ বুলি মনা যায় এই তুলসীৰ ব্যৱহাৰ পূজাতকৈ বেছি ঔষধিক কামত ব্যৱহাৰ কৰা হয় যদি তুলসী গছত বেছি ফুল ফুলে তেনেহ'লে সেই জেগাত আপোনালোকে নতুন তুলসী লগোৱাটোৱেই বেছি শুভ বুলি মনা যায় শাস্ত্ৰৰ অনুসৰি শাস্ত্ৰৰ অনুসৰি তুলসী গছত বেছি ফুল ফুলিলে ইয়াৰ অৰ্থ হ'ল তুলসীজোপা বেছি কষ্টত আছে যি জেগাত তুলসী গছ কষ্টত থাকে সেই ঘৰৰ সকলো মানুহ কষ্টত থাকে এনে ঘৰত সদায় সমস্যা আহে আৰু দুখৰ পৰিৱেশ বিৰাজ হয় সেইকাৰণে তুলসী গছত বেছি ফুল হ'বলৈ দিব নালাগে এই তুলসী গছজোপা সময়ে সময়ে আমি সলনি কৰি থাকিব লাগে মান্যতাৰ অনুসৰি তুলসী গছৰ ওচৰত যদি কাৰোবাৰ মৃত্যু হয় তেনেহ'লে সেই তুলসীজোপা আমি পানীত বিসৰ্জন দিব লাগে আৰু সেই ঠাইত নতুন তুলসী গছ আনি লগাব লাগে এই ভিডিঅ'টোৰ যোগেদি হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা সুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ